বিভাজ্যতার পরীক্ষাটো হইছে কি যে কোনো একটা সংখ্যা 9 এৰে হৰণ যাব না নাযাব আমি কেনেকৈ জানিম যে সংখ্যাটোত থকা অংকবোৰৰ সমষ্টি যদি 9 এৰে বিভাজ্য হয় if the sum of all the digits of a number is divisible by 9 then the complete number will be divisible by 9 সংখ্যাটোত থকা অংকবোৰ অল্টারনেট ভাবে যোগ কৰিম সংখ্যাটোত থকা অংকবোৰ অল্টারনেট ভাবে যোগ কৰিম যোগ কৰি যোগফলটোক আমি বিয়োগ কৰিম বিয়োগ কৰিলে যদি বিয়োগফলটো 0 বা 11 ৰ গুণিতক হয় তেতিয়ালে সম্পূৰ্ণ সংখ্যাটো 11 ৰে বিভাজ্য হ'ব হেল্লো एवरीवन ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আজি মই নাম্বাৰ সিস্টেমৰ পাৰ্ট 5 টু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছো আৰু এই পাৰ্ট 5 ত আছে ডিভিজিবিলিটি টেষ্ট অফ 7 8 9 10 আৰু 11 গতিকে আপোনালোকে ভিডিওটো অলপ স্কিপ নকৰি হেকলৈকে চাব তেতিয়ালে ধুনিয়াকৈ বুজিব পাৰিব তো আজি আমি শিকিম ডিভিজিবিলিটি টেষ্ট অফ 7 8 9 10 11 7 8 9 10 11 7 8 9 10 11 ৰ বিভাজ্যতাৰ পৰীক্ষা আমি শিকিম ডিভিজিবিলিটি টেষ্ট অফ 7 7 ৰ বিভাজ্যতাৰ পৰীক্ষা যে কোনো এটা সংখ্যা হাতেৰে ভাগ যাব না না যাব হৰণ যাব না না যাব আমি কেনেকৈ গম পাম যে সাপোজ এটা সংখ্যা মই লৈছো 7883 যে এই সংখ্যাটো হাতেৰে বিভাজ্য হ'ব না নহব গতিকে হাতেৰে বিভাজ্য হোৱাৰ নিয়মটো কি যে ইয়াৰ যেটো লাস্ট ডিজিট আছে লাস্ট সংখ্যা আছে সেই লাস্ট সংখ্যাটো আমি 5 এৰে মাল্টিপ্লাই কৰিম 5 এৰে মাল্টিপ্লাই কৰি যেনেকৈ 3 আৰু 5 পূৰণ কৰিলে কিমান হ'ব 3 5 গুণ 15 সো এই 15 টো আমি ইয়াৰ লগত যোগ কৰিম এটুক বাদ দি তাহলে কিমান হ'ব 8 5 13 3 হাতত থাকিল 1 8 1 9 1 10 0 হাতত থাকিল 1 আৰু 7 আৰু 1 8 এতিয়া আমি কি পালো 803 এতিয়া আমি গম না পাও যে হাতেৰে যাব না না যাব গতিকে কি কৰিম এতিয়া আমি কি কৰিম এই 803 ক আকৌ আমি ইয়াৰ পৰা লাস্ট ডিজিট কিমান আছে 3 আছে সেই 3 into 5 কিমান হ'ব আমাৰ 15 গতিকে 15 আমি এই এটু এৰি তাৰ পিছৰটো হইতে আমি 15 এড কৰিম গতিকে 15 এড কৰিলে কি হৈ আছে 95 সো 95 ক হাতেৰে হৰণ যায় নেকি না যায় অবভিয়াসলি না যায় আমি জানো যে 7 13 গুণ 91 আৰু 7 14 98 গতিকে এটু মাজত পৰি যায় গতিকে এটু হৰণ না যায় গতিকে আমি ক'ব পাৰিম এই সংখ্যাটো হাতেৰে বিভাজ্য এই সম্পূৰ্ণ সংখ্যাটো হাতেৰে বিভাজ্য নহব এই 3024 সংখ্যাটো হাতেৰে বিভাজ্য হ'ব না নহব তাৰ কাৰণে আমাৰ প্ৰসেস কি লাস্ট ডিজিটটো আমি 5 এৰে মাল্টিপ্লাই কৰিম 5 into 4 5 4 যা কিমান হ'ব 20 সেই 20 ক আমি ইয়াত এড কৰি দিম এটুক বাদ দি তো 2 আহিব এটো 2 এটো 3 এতিয়া আমি গম নাপাও এতিয়াও আমি সেই সেম কামটোৱে কৰিম 5 into 2 আমাৰ হ'ব 10 10 এটুক বাদ দি আমি ইয়াত 10 যোগ কৰিম সো ইয়াতে 2 আহিব ইয়াতে 4 আহিব অৰ্থাৎ 42 তো আমি জানো যে 7 এৰে 42 ক ডিভাইড কৰিব পাৰি 7 6 যা 42 গতিকে এই সংখ্যাটো অৰ্থাৎ 3024 সংখ্যাটো হাতেৰে বিভাজ্য হ'ব আশা কৰো আপোনালোকে বুজিব পাৰিছে তো এতিয়া নেক্সট ডিভিজিবিলিটি টেষ্ট অফ 8 8 ৰ বিভাজ্যতাৰ পৰীক্ষা 8 ৰ বিভাজ্যতাৰ পৰীক্ষাটো কি সো মই দুটা সংখ্যা লৈছো এই দুটা সংখ্যা 8 এৰে বিভাজ্য হ'ব না নহব 8 এৰে বিভাজ্য হোৱাৰ নিয়মটো কি number formed by the last 3 digit is divisible by 8 then the whole number is divisible by 8 যদি শেষৰ তিনিটা অংকৰে গঠিত সংখ্যাটো যদি 8 এৰে বিভাজ্য হয় তেতিয়ালে সম্পূৰ্ণ সংখ্যাটো 8 এৰে বিভাজ্য হ'ব অৰ্থাৎ 148 এইটো এই সংখ্যাটো যদি আমাৰ 8 এৰে বিভাজ্য হয় তেতিয়ালে এই গোটেই সংখ্যাটো 8 এৰে বিভাজ্য হ'ব সো আমি এটো চেক কৰি চাম 8 এৰে বিভাজ্য হয় না নহয় সো 8 এৰে বিভাজ্য হলে এটো কিমান বাৰ যাব 8 এৰে গুণ 8 ইয়াতে 6 থাকিব 6 8 68 হয় এতিয়া 68 8 যাব না না যাব আমি জানো যে 8 8 গুণ 64 বাকি থাকিব 4 গতিকে এটো সম্পূৰ্ণৰূপে বিভাজ্য নহব গতিকে 8 ৰ বিভাজ্যতাৰ পৰীক্ষাটো কি শেষৰ তিনিটা অংকৰে গঠিত সংখ্যাটো যদি 8 এৰে বিভাজ্য হয় তেতিয়ালে গোটেই সংখ্যাটো 8 এৰে বিভাজ্য হ'ব তো আমি এটু কৰি চাও এটুত কি হয় আমি শেষৰ তিনিটা অংক কি আছে 176 তো 176 টো 8 এৰে বিভাজ্য হ'ব না নহব তো
তো ইয়াৰ কাৰণে 176 সৰু কৰি আপুনি ডিভাইড কৰিও চাব পাৰে যে 8 ৰে দিলে 8 2 গুণ কিমান হয় 16 থাকিল কিমান 1 16 8 2 গুণ 16 গতিকে এটো মিলি গল আমি এতিয়া ক'ব পাৰিম যে এই গোটেই সম্পূৰ্ণ সংখ্যাটো 8 ৰে বিভাজ্য হ'ব আশা কৰো আপোনালোকে 8 ৰ বিভাজ্যতাৰ পৰীক্ষাটো বুজিব পাৰিছে এতিয়া নেক্সট আমি আগবাঢ়িছো 9 ৰ বিভাজ্যতাৰ পৰীক্ষালৈ সো নাও ডিভিজিবিলিটি টেষ্ট অফ 9 যে ডিভিজিবিলিটি টেষ্ট অফ 9 টু কি 9 ৰ বিভাজ্যতাৰ পৰীক্ষা কি যে কোনো এটা সংখ্যা 9 ৰে হৰণ যাব না নাযাব আমি কেনেকৈ জানিম যে সংখ্যাটোত থকা অংকবোৰৰ সমষ্টি যদি 9 ৰে বিভাজ্য হয় if the sum of all the digits of a number is divisible by 9 then the complete number will be divisible by 9 যদি এটা কোনো এটা সংখ্যাত থকা অংকবোৰৰ সমষ্টিটো যদি 9 ৰে বিভাজ্য হয় তেতিয়ালে গোটেই সংখ্যাটো 9 ৰে বিভাজ্য হ'ব সো আমি এই সংখ্যাকেইটা যোগ কৰিম 7 + 8 + 4 + 3 + 1 + 4 + 8 সো এইটো আমি যদি যোগ কৰো কিমান হ'ব 7 8 15 16 17 18 19 20 21 22 23 24 25 26 27 27 আৰু 8 35 আমি কিমান পালো 35 অৰ্থাৎ 35 তো 9 ৰে হৰণ না যায় 9 ৰে ডিভাইড না যায় গতিকে এই সংখ্যাটো 9 ৰে বিভাজ্য নহব এতিয়া আমি নেক্সট এটো চাও সেম প্ৰসেস আমাৰ এইকেটা মনে মনে যোগ কৰিব লাগিব 2 6 8 2 6 8 3 11 11 আৰু 7 11 আৰু 7 হৈছে 18 18 আৰু 1 19 19 আৰু 8 কিমান হয় 27 27 ক 9 ৰে ডিভাইড কৰিব পাৰি সেই কাৰণে এই সম্পূৰ্ণ সংখ্যাটো 9 ৰে বিভাজ্য হ'ব 10 ৰ বিভাজ্যতাৰ পৰীক্ষাটো কি 10 ৰ বিভাজ্যতাৰ পৰীক্ষা হৈছে শেষৰ অংকটো যদি 0 হয় তেতিয়ালে 10 ৰে বিভাজ্য হ'ব অন্যথা নহয় শেষৰ অংকটো কি হ'ব লাগিব 0 হ'ব লাগিব শেষৰ অংকটো 0 হলে 10 ৰে বিভাজ্য হ'ব অন্যথা হয় আশা কৰো বুজিব পাৰিছে এই সংখ্যাটো শেষত 0 আছে গতিকে এটো 10 ৰে বিভাজ্য হ'ব কিন্তু এই সংখ্যাটো শেষত 4 আছে গতিকে এই 10 ৰে বিভাজ্য নহয় if the last digit of a number is 0 then it is divisible by 10 I think you have understood so now we are going to discuss about the divisibility test of 11 it is very very important and you have to remember it eto apnaloke monot rakhibo lagibo so divisibility test of 11 ৰ বিভাজ্যতাৰ পৰীক্ষা এটোয়ে চাও আমি 11 ৰ বিভাজ্যতাৰ পৰীক্ষা কৰাৰ আগতে নিয়মটো কৈ দিছো যে আমি কি কৰিব লাগিব সংখ্যাটোত থকা অংকবোৰ অল্টাৰনেট ভাবে যোগ কৰিম সংখ্যাটোত থকা অংকবোৰ অল্টাৰনেট ভাবে যোগ কৰিম যোগ কৰি যোগফলটোক আমি বিয়োগ কৰিম বিয়োগ কৰিলে যদি বিয়োগফলটো 0 বা 11 ৰ গুণিতক হয় তেতিয়ালে সম্পূৰ্ণ সংখ্যাটো 11 ৰে বিভাজ্য হ'ব So as for example আমি alternate সংখ্যা বিলাক যোগ কৰিম এটোৰ হৈতে এটো যোগ কৰিম এটোৰ হৈতে এটো যোগ কৰিম so 7 + 4 minus এফালে আমি কৰিম 8 + 0 7 + 4 হয় আমাৰ 11 minus 8 + 0 আমাৰ কিমান হয় 8 so এইটো বিয়োগফলটো বিয়োগ কৰাৰ পিছত কি হ'ব লাগিব 3 উলাল কিন্তু আমি এটো ডিভিজিবল হোৱাৰ কাৰণে হৰণ যোৱাৰ কাৰণে নিয়মটো কি ডিভিজিবল কেতিয়া হ'ব যেতিয়া নেকি এই বিয়োগফলটো 0 বা 11 ৰ গুণিতক হ'ব সো ইয়াতে আমি 3 পাইছো গতিকে এটো ডিভিজিবল নহয় ইয়াতে কি হ'ব এই দুটা যোগ কৰিলে 3 হাতে 10 বিয়োগ 6 4 10 এটো আমাৰ কি হৈ আছে 0 হৈ আছে গতিকে এই সংখ্যাটো 11 ৰে বিভাজ্য হ'ব ইয়াতে 0 ওলাইছে 0 বা 11 ৰ গুণিতক ওলালে বিভাজ্য হ'ব গতিকে ইয়াতে 0 ওলাইছে গতিকে 11 ৰে বিভাজ্য হ'ব গতিকে এই সংখ্যাটো 11 ৰে বিভাজ্য হ'ব আপোনালোকে কৰি চাব পাৰে 3 6 7 4 11 ৰে আপুনি ডিভাইড দিয়ক আমি জানো যে 3 বাৰ যাব 3 11 33 6 ৰ পৰা 3 বাৰ দিলে থাকিল 3 7 আহিল এতিয়া আগো 3 বাৰ যাব 3 11 33 থাকিব আমাৰ 4 এই 4 নামি আহিল এবাৰ 4 11 44 গতিকে আপোনালোকে চাইছে এই সংখ্যাটো সম্পূৰ্ণৰূপে বিভাজ্য হৈছে গতিকে আশা কৰো আপোনালোকে ভিডিওটো ভাল পাইছে আৰু বুজিব পাৰিছে গতিকে চেনেলটোত যদি আপুনি নতুন আহিছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দি অল নোটিফিকেশন অন কৰি ৰাখিব যাতে এনে ধৰণৰ আৰু নতুন নতুন ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায় আজি ভিডিওটো বেছি দীঘল হৈ গৈ আছে
গতিকে আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ পিছৰ ডিভিজিবিলিটি টেষ্টসমূহ দিয়া হ'ব থ্যাংক ইউ